কালি সকালে এই জুই জ্বলিছে, বিজেপি চৰকাৰ হয় এই জুই জ্বলিছে, জাতীয় নায়ক বংশীসকলক জনজাতিকৰণৰ দাবীত আমি আজি অসমৰ প্ৰত্যেক জিলাতে এক কাৰ্যসূচী হাতত লোৱা হৈছে অৱস্থান ধৰ্মঘটৰ। গতিকে সেই মৰ্মে আমি দুলীয়াজানৰ পিপল দল তিনিআলিটো সৰু অসম কোচৰাজবংশী যুৱ ছাত্ৰ সন্মিলনীৰ প্ৰত্যেক জিলাৰ আঞ্চলিক সমিতিৰ লগতে জিলা সমিতিৰ সমূহ বিষয়ববীয়া তথা উপস্থিত ৰাইজ আৰু আমাৰ দুলীয়াজানৰ বিভিন্ন দল সংগঠনে আমাক সহযোগিতা আগবঢ়াইছে এই ক্ষেত্ৰত। গতিকে আমি জনজাতিকৰণৰ দাবী মূল লক্ষ্য হিচাপে লৈ আজি এই কাৰ্যসূচী হাতত লোৱা হৈছে। অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰে বাৰে বাৰে আমাক যি প্ৰতাৰণা কৰি আহিছে তাৰ ফলস্বৰূপে কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ আমি সকীয়াই দিব বিচাৰিছোঁ যে অনতি পলমে কোচৰাজবংশীসকলক জনজাতিকৰণৰ স্বীকৃতি দিব লাগে।